হেল্ল' ব্ৰিয়ন জি কে মাৰ্ডাৰ্ণাম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ এ ডি আৰ ই টু পইণ্ট জিৰ' গ্ৰেট থ্ৰী এণ্ড গ্ৰেট ফ'ৰ অৰ্থাৎ অসম পুলিচৰ বাবে কিছুমান গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰৰ প্ৰশ্নটো আগবঢ়াইছোঁ প্ৰশ্নসমূহ খুবেই গুৰুত্বপূৰ্ণ হয় মানে আশা কৰোঁ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ ভালেখিনি সহায়ক হ'ব যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযায় যেন আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব বুলি মই আশা ৰাখোঁ আহক আমি এতিয়া মেইন ভিডিঅ'লৈ যাবলৈ এক নম্বৰ প্ৰশ্নটো হৈছে যে বৰ্তমান ভাৰতৰ ন সেনাৰ মুৰব্বীগৰাকী কণ ইয়াত চাৰিটাকৈ অপশ্যন দিয়া থাকিব আৰু সদিকোত যিটো হয় সেইটো কৈ দিয়া হ'ব ছ' ইয়াত এ নম্বৰত আছে এডমিৰেল বিপিন ৰাৱাট বি আছে এডমিৰেল কৰমবীৰ সিং চি আছে এড এডমিৰেল বীৰেন্দ্ৰ সিং ধানোৱাৰ ডি আছে এডমিৰেল আৰ হৰিকুমাৰ আৰু ইয়াৰ সদিকোত্তৰটো হ'ব অপশ্যন নম্বৰ ডি এডমিৰেল আৰ হৰিকুমাৰ এইটো হ'ল সতীকোত্তৰ দুই নম্বৰ প্ৰশ্নটো হৈছে বৰ্তমান ভাৰতৰ বায়ু সেনাৰ মুৰববীগৰাকী কণ ইয়াতে চব চাৰিটা অপশ্যন দি আছে আৰু এইকেইটাৰ ভিতৰত মানে সঠিক উত্তৰটো হ'ব অপশ্যন নম্বৰ এ এয়াৰ চিফ মাৰ্চেল বিবেক ৰাম চৌধাৰী তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো হৈছে বৰ্তমান ভাৰতৰ গৃহ সচিবগৰাকী কণ ইয়াতে চব চাৰিটা অপশ্যন আছে যেনেকুৱা অপশ্যন এই আছে ৰাজীৱ মেচ্ৰী অপশ্যন বি টি এম বিজয় ভাস্কৰ চি অজয় কুমাৰ ভাল্লা আৰু ডি আছে আনন্দ কুমাৰ আৰু ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন নম্বৰ চি অজয় কুমাৰ ভাল্লা চাৰি নম্বৰত আছে ভাৰতৰ গৱেষণা আৰু বিশ্লেষণ বিভাগৰ আৰ এ ডাব্লিউ মানে ইয়াৰ বৰ্তমান মুৰব্বীগৰাকী কণ এ আছে কে চি পাল্ট বি অনিল ধামানা চি সামন্ত কুমাৰ গোৱেল ডি আছে অৰবিন্দ ছাক্সেনা গতিকে উত্তৰটো হ'ব অপচন নম্বৰ চি সামন্ত কুমাৰ গোৱেল পাঁচ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ ইণ্টেলিজেঞ্চ বিৰো ইয়াৰ বৰ্তমান সঞ্চালকগৰাকী কণ এ আছে কে চি পাল্ট বি অনিল ধম্বানা শ্ৰী অৰবিন্দ ছাকচেনা ডি তপন ডেকা আৰু উত্তৰ হ'ব অপশ্যন নাম্বাৰ ডি তপন ডেকা ছয় নম্বৰ প্ৰশ্নটো যে নেশ্যনেল ষ্টক এক্সেঞ্জৰ বৰ্তমানৰ অধ্যক্ষগৰাকী কণ এ আছে আশীষ কুমাৰ চৌহান বি ধীৰেন্দ্ৰ স্বৰূপ শ্ৰী গিৰিশ চন্দ্ৰ চতুৰ্্বেদী ডি চেতুৰত্নম ৰবি আৰু উত্তৰ হ'ব অপশ্যন নাম্বাৰ এ আশীষ কুমাৰ চোহান সাত নম্বৰ প্ৰশ্নত কৈছে বৰ্তমান কেন্দ্ৰীয় ফিল্ম চাৰ্টিফিকেশ্যন বৰ্ডৰ চি বি এফ চিৰ মানে অধ্যক্ষগৰাকী কোন হয় এ আছে নাচিৰ উদ্দিন চাহ বি অনুপম খেৰ চি প্ৰসূন যোশী ডি এছ অমিতাভ বচ্চন আৰু উত্তৰ হ'ব অপশ্যন নম্বৰ চি প্ৰসূন যোশী আঠ নম্বৰ প্ৰশ্নত কৈছে সাম্প্ৰতিক বিশ্বৰ বেডমিণ্টন দুহেজাৰ বাইছ চন খেলত ষষ্ঠ স্থানত থকা ভাৰতৰ খেলুৱৈগৰাকী কণ অপশ্যন এ চি কিদাম্বী শ্ৰীকান্ত বি লক্ষ্যহেন শ্ৰী প্ৰণয় এইচ এছ ডি পি ভি সিন্ধু আৰু সঠিকতো হ'ব অপশ্যন নম্বৰ ডি পি ভি সিন্ধু ন নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ সাহিত্য ক্ষেত্ৰৰ সৰ্বোচ্চ সন্মান সাতাৱন্নতম জ্ঞানপীঠ পুৰস্কাৰ দুহেজাৰ বাইছ কোনে লাভ কৰিছে মানে দুহেজাৰ বাইছ চনত ভাৰত সাহিত্যৰ ক্ষেত্ৰৰ যিটো সৰ্বোচ্চ সন্মান মানে সাতানতম জ্ঞানবিধ সেইটো কোনে লাভ কৰিছে ইয়াত চাৰিটা অপশ্যন আছে আৰু সঠিক উত্তৰটো হ'ব অপশ্যন নম্বৰ এ দামোদৰ মাউজে দহ নম্বৰ প্ৰশ্নত কৈছে দুহেজাৰ বাইছ বৰ্ষৰ দাদা চাহেব বাল ফাল্কে বঁটা কোনে লাভ কৰে এইটো চিনেমা জগতৰ হয় গতিকে ইয়াৰ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি আচা পাৰেগজি এঘাৰ নম্বৰ প্ৰশ্নত কৈছে দুহেজাৰ বাইছ বৰ্ষৰ দাদা চাহেব ভালকে বঁটা লাভ কৰা চলচ্চিত্ৰখন কি এ আছে পুষ্পাদা ৰাইজ বি শ্বেৰছা চি খুদা হাফিজ ডি আছে কে জি এফ চেপ্তাৰ টু গতিকে ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ পুষ্পাদা ৰাইজ বাৰ নম্বৰ প্ৰশ্ন হৈছে তেৱন্ন সংখ্যক আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ভাৰতীয় চলচ্চিত্ৰত সন্মান লাভ কৰা শিল্পীগৰাকী কণ অপশ্যন এ চিৰঞ্জীৱী অপশ্যন বি ৰজনীকান্ত অপশ্যন চি অমিতাভ বচ্চন অপশ্যন ডি আছে কৰণ জোহৰ আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ চিৰঞ্জীৱী তেৰ নম্বৰ প্ৰশ্নত কৈছে ইণ্টাৰনেট মুভি ডাটা বেছ অনুসৰি ভাৰতৰ চলচ্চিত্ৰ জগতত সম্প্ৰীতি জনপ্ৰিয় অভিনেতা হিচাপে প্ৰথম স্থানত থকা শিল্পীগৰাকী কণ এয়া আছে ঋতিক ৰোচন বি ধনুষ চি চানি দেউল ডি আছে ছলমান খান উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ধনু চৈধ্য নম্বৰ প্ৰশ্নত কৈছে ভাৰতীয় ক্ৰিকেট ক্ৰিকেট নিয়ন্ত্ৰণ ব'ৰ্ড ব'ৰ্ড অৱ কণ্ট্ৰ'ল ক্ৰিকেট ইন ইণ্ডিয়া বি চি চি আই ইয়াৰ ছয়ষষ্ঠি সংখ্যক অধ্যক্ষ হিচাপে নিযুক্তি লাভ কৰা ব্যক্তিগৰাকী কণ এই আছে ৰজাৰ বিন্নী বি কপিল দেৱ শি সৌৰভ গাংগুলী দি আছে শচীন তেণ্ডুলকাৰ আৰু ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন নম্বৰ এ ৰজাৰ বিনী পোন্ধৰ নম্বৰ প্ৰশ্নত কৈছে নৱেম্বৰ দুই হাজাৰ বাইছৰ তথ্য সুন্দৰ টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেটত মানে দুহেজাৰ বাইছৰ ৰেংকিং তালিকাত পইণ্টিটিং মানে টু ছিক্সটি এইট মানে দুইশ আষষ্ঠিৰ প্ৰথম স্থানত থকা দলটো কি এ আছে নিউজিলেণ্ড বি ইংলেণ্ড চি অষ্ট্ৰেলিয়া ডি ভাৰত উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি ভাৰত ষোল্ল নম্বৰ প্ৰশ্নত কৈছে টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট দুহেজাৰ বাইছত সৰ্বাধিক ৰান কৰা মানে যিয়ে ৰান কৰিছিল দুইশ ছিয়ানব্বৈ আৰু এই খেলুৱৈগৰাকী কোন এয়া আছে মেক্স অ' ডো ডোত সূৰ্য কুমাৰ যাদৱ জৰ্জ বাটলাৰ বিৰাট কোহলী উত্তৰটো হ'ব অপশ্যন নাম্বাৰ ডি বিৰাট কোহলী সোতৰ নম্বৰ প্ৰশ্ন দুহেজাৰ বাইছৰ ক্ৰিকেটৰ ৰজা বুলি ভাৰতৰ কোনগৰাকী খেলুৱৈক কোৱা হয় এয়া আছে বিৰাট কোহলী বি বাবৰাজম চি ইমামুল হক ডি ৰেচি ভাণ্ডাৰ দাসেন উত্তৰটো হ'ব অপশ্যন নম্বৰ বিৰাট কোহলী ওঠৰ নম্বৰ প্ৰশ্নত আছে দুহেজাৰ বাইছ বৰ্ষৰ বিশ্ব শান্তিসূচক গ্ল'বেল প্লেছ ইণ্ডেক্স টু থাউজেণ্ড টুৱেণ্টি টুৰ তালিকাত ভাৰতবৰ্ষৰ স্থান কিমান এ আছে এশ পঁয়ত্ৰিছ বি এশ এষষ্ঠি চি এশ ওঠৰ ডি আছে এশ ছাব্বিছ ইয়াৰ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ এশ পঁয়ত্ৰিছ ঊনৈছ নম্বৰ প্ৰশ্নটোত কৈছে ইণ্ডিয়া গ্ৰেবেল ফাৰ্ম আই জি এফ টু থাউজেণ্ড টুৱেণ্টি টু কোন ঠাইত অনুষ্ঠিত হ'ব চৰি এইটো হ'ব নহয় এইটো হৈছিলে বুলি কোৱা হ'ব উত্তৰটো হ'ব অপশ্যন নম্বৰ বি বাংগালুৰু বিছ নম্বৰ প্ৰশ্নত আছে কোনখন মহানগৰত ৱিংছ ইণ্ডিয়া টু থাউজেণ্ড টুৱেণ্টি টু সন্মিলন আয়োজন কৰা হয় এই আছে নতুন দিল্লী বি মুম্বাই চি পুনে ডি হায়দৰাবাদ উত্তৰ হ'ব অপশ্যন নাম্বাৰ ডি হায়দৰাবাদ একৈছ নম্বৰ প্ৰশ্ন বিশ্বৰ বৰ্ষশ্ৰেষ্ঠ এথলিট টু থাউজেণ্ড টুৱেণ্টি টু ৱৰ্ল্ড গেমছ এথেল অৱ দ্য ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি টু মানে বঁটা লাভ কৰা পুৰুষ খেলগৈ কোন আছিল উত্তৰ অপশ্যন নম্বৰ চি পি আৰ চিৰিজেছ এইটো হ'ল ইয়াৰ সুদোত্তৰ বাইছ নম্বৰ প্ৰশ্নত কৈছে বিশ্বৰ বৰ্ষশ্ৰেষ্ঠ এথিল দুহেজাৰ দুই ইয়াৰ বঁটা লাভ কৰা মহিলা খেলুৱৈগৰাকী কোন উত্তৰটো হ'ব অপশ্যন নম্বৰ বি অঞ্জব বি জৰ্জ ইয়াৰ হ'ল শুদ্ধ উত্তৰ তেইছ নম্বৰ প্ৰশ্নত কৈছে যে কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলে দুহেজাৰ বাইছ বৰ্ষত পঁচিছতম ৰাষ্ট্ৰীয় যুৱ মহোৎসৱৰ আয়োজন কৰে এয়া হৈছে মহাৰাষ্ট্ৰ বি পুডুচিৰি চি গোৱা ডি অসম আৰু উত্তৰটো হ'ব অপশন নম্বর বি পডুচেরি তেইশ নম্বর প্রশ্ন কেছে দু হাজার বাইশ রাষ্ট্রীয় পর্যটন দিবসের মূল বিষয় কি অপশন এ আছে সাস্টেনেবল টুরিজম বি রুরাল এন্ড সেন্ট্রিক টুরিজম সি আছে জেন্ডার নেচারেল টুরিজম সি আছে চাইল্ড ফ্রেন্ডলি টুরিজম কারেক্ট এন্সার অপশন নম্বর বি রুরাল এন্ড কমিউনিটি টুজম টুয়েটি ফাইভ নম্বর কুয়েশন মানে আজির একবারে শেষের প্রশ্নটা হয়েছে আই এছ এছ এফ ৱৰ্ল্ড কাপ টু থাউজেণ্ড টুৱেণ্টি টুৰ মেডেল প্ৰাপকৰ তালিকাত কোনখন দেশ প্ৰথম স্থানত আছে বন্ধু বান্ধৱীসকল আকৌ এবাৰ কৈছোঁ মানে ভিডিঅ'টো ভাল লাগিলে প্লিজ এটা লাইক কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব যেন ছ' আজিৰ প্ৰশ্নৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ চি ভাৰত আৰু আজিৰ ভিডিঅ' এই পৰ্যন্তলৈকে ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক কৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণ কৰি চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ এবাৰ